এতিয়া যে শিক্ষা বিভাগৰ এপ নিউজ ওলাই থাকে প্ৰতিদিনত ডেইলি নিউজ ওলাই কিন্তু সত্তৰ শতাংশ নিউজেতো ধুনীয়া কৰি টিচাৰে এংগে দি দিয়ে ত্ৰিছ শতাংশইহে আপত্তি কৰে সত্তৰ শতাংশ এইটো ধুনীয়াকৈ কাৰণ গভৰ্ণমেণ্টে কি কৈছে সময়ত যাব সময়ত আহিব এই দৰমহাটোতো পাওঁৱেই সময়ত যাব সময়ত আহিব এতিয়া আজি ছমাহ ধৰি বা দুবছৰ ধৰি প্ৰতিদিনে এটা সংগ্ৰামে চলাই আছে যে শিক্ষকসকলক দেৰিকৈ যাবৰ কাৰণে অনুমতি দিব লাগে আমি লাগি আছো সোনকালে যাওক দুই এজনে ইলেকশ্যনত আমাক এইবাৰ শিক্ষকে ভোটো দিয়া নাই এপ নিদিয়াৰ কাৰণে তথাপিতো মই কৈছোঁ এইকেইটা ভোট আমাক নালাগে কাৰণ সেইবোৰ ভোট লৈ এম এল এম পি হোৱা মানে বৰ এটা মানসিক হেঁচাত থাকিব লাগে যদি দেৰিকৈ যাব নিদিয়াৰ কাৰণে শিক্ষকজনে যদি আমাক ভোট নিদিয়েটো ভাল কিন্তু টাইমত যোৱা শিক্ষকজনে ভোট নিদিলে আমি দুখ পাওঁ টাইমত যোৱা শিক্ষকজনে ভোট নিদিলে আমাৰ এনেকুৱা লাগে যেন ক'ৰবাত আমাৰ কিবা এটা আমি ভুল কৰিছোঁ কিন্তু দেৰিকৈ নোযোৱা শিক্ষকজনে যেতিয়া আমাক ভোট নিদিয়ে সেইটো আমি চাৰ্টিফিকেট বুলি ভাবোঁ তাৰমানে অসমৰ কাৰণে আমি ভাল কাম কৰিছোঁ আৰু সেইকাৰণেই মানুহজনে আমাক ভোট নিদিয়ে পইচা লৈ হাত ডাঙা কৰ্মচাৰীজনে যেতিয়া আমাক ভোট নিদিয়ে সেইটো আমাৰ চাৰ্টিফিকেট কিন্তু টকা নোলোৱাকৈ দিনে ৰাতিয়ে কাম কৰা কৰ্মচাৰীজনে যেতিয়া আমাক ভোট নিদিয়ে সেইটো আমাৰ কাৰণে দুখ আৰু বেদনা